দিব লাগে এইটো আমি আছোঁ, আমি চিন্তা কৰি আছোঁ। আৰু তেওঁলোকে যদি পৰাগ পৃথকীকৰণে বিৰোধিতা কৰি থাকে, পৰাগ দিল্লীৰ বংগালীৰ কি সমস্যা আছে? এই ডিটেনশ্যন কেম্প, ডিলিমিটেশ্যন, চাকৰি বাকৰি, NRC, কাম, এইবিলাক লৈতো আলফা একো কথা কোৱা নাই। এইবিলাক সমস্যা সমাধান কৰি দিয়ক, আমি ছেপাৰেশ্যনৰ ডিমাণ্ড উচ্চ কৰি আলফা দায়িত্ব ল'ব নে নাই যে ইমানেই অসমৰ হিষ্ট্ৰীটো আগত জানিব লাগে। এই 901 খ্ৰীষ্টাব্দৰ পৰা 1190 খ্ৰীষ্টাব্দলৈকে পাল বংশ অসমত ৰাজত্ব কৰিছে। ইয়াৰ আগতে সেন বংশ ৰাজত্ব কৰিছে, অৰ্থাৎ বংগালী অসমত ৰাজত্ব কৰিছে। এইটো হিষ্টৰিকেল ফেক্ট। গতিকে আৰু বংগালী বৰাক উপত্যকাত কেতিয়াও অসমৰ অংগ নাছিল, এইটো আছিল অবিভক্ত বাংলাৰ অংগ। 1905 খ্ৰীষ্টাব্দত পশ্চিমবংগ পূৰ্ববংগ ভাগ হোৱাৰ পাছত এইটো পূৰ্ববংগৰ লগত আহি যায় আৰু আমাৰ প্ৰথম মুখ্যমন্ত্ৰী গোপীনাথ বৰদলৈ আৰু এই চিলেক্ট ডিষ্ট্ৰিক্টটো বাংলাদেশৰ লগত দি দিয়ে, পূৰ্ববংগত দি দিয়ে। এয়া হ'ল বঙালী ইতিহাস। আৰু স্বাধীনতাৰ ভাৰত স্বাধীনতাৰ কাৰণে বঙালী কি অৱদান আছে এইটো তেহেঁতে পাহৰি গৈছে। এই পশ্চিমবংগত ব্ৰিটিছৰ ৰাজধানী আছিলে, বঙালী ভাৰতক স্বাধীন কৰিবৰ কাৰণে কিমান আস্থা এইটো পাহৰি গ'ল। আৰু তেওঁলোকে খালি কালীপদ সেনৰ পৰা আৰম্ভ কৰি বংগালী হত্যা কৰি কৰি যদি ভাবি থাকে যে স্বাধীন অসম কৰি পেলাব, এইটো তেওঁলোকে একদম ভুল ধাৰণা লৈ বহি। মই চিঠিখন পাই আচৰিত হ'ল যে যি আলফা যোৰহাটত জন্ম লৈ বাংলাদেশত গৈ আশ্ৰয় লৈছে, বাংলাৰ জল, বাংলার মাটি, বাংলার খানি সব খাই বাংলাদেশের সরকারের সহায় লই তারপর আন্দোলন চলাই আজি বঙ্গালীর বিরুদ্ধে কথা কই আছে, ইমান আচরিত ঘটনা আর হব নোলকে পৃথক রাষ্ট্র বিচারিছে। কিন্তু অহা 117 বছৰত ভাৰত চৰকাৰে কেতিয়াও দাবী পূৰণ নকৰে। আসাম চৰকাৰৰ মুখ্যমন্ত্ৰী বাৰ বাৰ কৈ আছে তেখেতক আলোচনা হোৱাৰ কাৰণে আলফাৰ ডিভিশ্যন হৈ গৈছে। কোনো যেতিয়া তেখেতে চৰকাৰৰ লগত আলোচনা কৰি আছে কিন্তু আলফা স্বাধীন আলোচনাত বহিব নিবিচাৰে।